নমস্কার বন্ধুসকল, মই প্লাবিতা শর্মায় আপোনালোকক মোৰ ইউটিউব চেনেল ভাল লগা জিকুনলৈ স্বাগতম জনাইছো। এইটো মোৰ ইউটিউব চেনেলের প্রথমটো ভ্লগ ভিডিও, আপোনালোকক সকলোকে স্বাগতম জনালো। আজি এই ভিডিওটোত মই আজি দুপৰীয়াৰ সাজ কি কি তৈয়াৰ কৰা হৈছে, মায়ে কি কি বনাইছে পাকঘৰত আৰু দেউতাই মাক কি কি গোটাই দিছে তাক মই দেখুৱাবলৈ ওলাইছো। আপোনালোকৰ যদি ভাল লাগে তেতিয়াহলে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ নেক্সট ভিডিওৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। ঠিক আছে, বলক এতিয়া আমি চাওঁ দেউতাই মাক কি উঠাই দিছে প্রথমে আৰু মায়ে কি বনাইছে বলক। প্রথমে এয়া ঢেকীয়া শাক সকলোৱে চিনি পায়, এয়া দেউতাই বাৰীৰ পৰা আনি গোটাই দিছে। তাৰপিছতে এইটো কলখাৰ জুহালৰ ওপৰত থৈ দিয়া হয়, সেইকাৰণে কলা কলা হৈ গৈছে। এইটো কেৰেলা, এইটো কেৰেলা পিছে দোকানৰ পৰা মানে বজাৰৰ পৰা কিনি অনা হৈছে, এইটো ঘৰৰ নহয়। এইটো এইটো চাওক, এইটো দহি কচু বুলি কয়, এইটোক বহুতে মাখন কচু বুলিও কয় দেই। এইটো মায়ে আজি দহি কচুৰ কিবা বনাইছে, কি বনাইছে পিছত চাম আমি। তাৰপিছতে এইটো বাঁহৰ গাজ দেখিছে আপোনালোকে, বাৰু বাঁহৰ গাজৰ খৰিচা খাই পাইছেনে? সবেই পাইছে নিশ্চয়, আৰু বহুত টেষ্টি হয় নহয়নে? মই কিন্তু বহুত ভাল পাওঁ বাঁহৰ গাজৰ খৰিচা খাই, কিন্তু ভাজিটো অলপ তিতা তিতা হয় বাৰু। কিন্তু মায়ে আজি কি বনাইছে মই নাজানো বাৰু, আপোনালোকক দেখুৱাম বাৰু। এয়া চাওক, এইটো বেঙেনা, সৰু বেঙেনা, কালাৰফুল বেঙেনা, মানে কালাৰফুল ভেজিটেবলবোৰ চাই ইমান ভাল লাগে ন। আৰু এইটো দেখিছে ভাত কেৰেলা, এইটো নেমু, এইবোৰ সব ঘৰৰ। এইটো গুল নেমু, এইটো ঘৰৰ নেমু হয়, কিন্তু এইটো ভালকে পকা নাই, একদম কেঁচা কেঁচা হৈ আছে, টান টান হৈ আছে, কিন্তু হলেও ঘৰৰ নেমু বুলি চিঙি অনা হ'ল আচলতে। এইটো জিকা, আৰু এয়া সব সম্পূৰ্ণ ঘৰৰ পাচলি। আৰু এটা বস্তু আছে, সেইটো হ'ল আপোনাৰ কল পচলা, কিন্তু এইটো এতিয়া বৰ্তমান মায়ে কাটি বনালে আচলতে, সেইকাৰণে মই আপোনালোকক দেখুৱাব নোৱাৰিম। এয়া দেখিলে আৰু আজি তেতিয়াহ'লে খানাটো মায়ে টেষ্টি বনাইছে বুলি গম পোৱা গৈছে। আৰু এতিয়া আমি খাওঁতে আপোনালোকক দেখাম যে আমি কি কি মায়ে টেষ্টি টেষ্টি ৰেচিপি বনালে। ঠিক আছে বলক, আমাৰ খানা ৰেডি হৈ গ'ল, এতিয়া আপোনালোকক দেখাম কি কি আছে বলক চাওঁ আমি। মায়ে ভিডিঅ' কৰিবৰ কাৰণে ইমান ধুনীয়াকৈ সজাই দিছে, এয়া ভাত, ওপৰত নেমু আৰু জলকীয়া, এয়া চাওক, এয়া পাতত দিয়া মাছ, এয়া দেখিছে আপোনালোকে পাতত দিয়া মাছ, এয়া দেখিছে ঢেকীয়া আৰু ডিম দি পেলাই বনাইছে, তাৰপিছতে এয়া দহি কচু আৰু সৰিয়হ দি পেলাই বনাইছে, এয়া খৰিচা, খৰিচা আৰু দহি কচু দি বনাইছে, এয়া চাওক পচলা আৰু খাৰ, অথনি যে দেখাইছিলোঁ পচলাটো আচলতে দেখুৱাবলৈ থাকি গৈছিলে, তথাপিও মায়ে বনাই হোৱাৰ কাৰণে মই দেখুৱাবলৈ থাকি গ'ল পচলাটো। চাওক এয়া পচলা আৰু খাৰ দি বনাইছে মায়ে, আৰু এয়া দাইল, এয়া আজি আমাৰ দুপৰীয়াৰ সাজ। মজা লাগিছেনে? এতিয়া আমি খাম। আৰু আপোনালোকক কেৰেলা দেখুৱাবলৈ থাকি গৈছিলে মায়ে, অথনি দেখুৱাবলৈ থাকি গ'ল। এইটো কেৰেলাটো মায়ে শুকান শুকান কৰি পাতল পাতলকৈ কাটি পেলাই ভাজিছে কৰকৰীয়াকৈ। আপোনালোকে চাগে কেৰেলা খাই বহুত ভাল পায় ন, অথনি দেখাইছিলোঁ মই কেৰেলাৰ ফটো, আৰু এতিয়া ভাজিটো নাইকিয়া হ'লত ভাবিছে চাগে আপোনালোকে নেদেখুৱালোঁ বুলি, সেইকাৰণে এতিয়া দেখাই দিছোঁ। এয়া এতিয়া টেবুলত খাবলৈ বহিছোঁ, খাবলৈ আৰম্ভ কৰিছোঁ। আৰু আজি মোৰ ব্লগটো ইমানতে সমাপ্ত, আপোনালোকে ভাল পালে জনাব আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্টত জনাব, ভাল লাগিলে বেয়া লাগিলে। আৰু যদি কিবা ভুল দেখাইছোঁ তেতিয়াহ'লে আপোনালোকে মোক জনাব, তেতিয়া মই নেক্সট ভিডিঅ'টোত আপোনালোকক শুদ্ধভাৱে দেখুৱাব পাৰিম। এয়া প্ৰথমে মই পাতত দিয়া মাছ আৰু ভাত খাইছোঁ, টেষ্টি, মা টেষ্টি বনাইছা দেই, এতিয়া খাই লওঁ, আপোনালোকেও খাই লওঁক। ঠিক আছে, বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, ধন্যবাদ।